সুন্দর। নমস্কার, মোৰ নাম সত্যেন মহন্ত। আমি আছো এতিয়া ডিব্ৰুগড়ত এখন মাইজান বাগিচা। ডিব্ৰুগড় চহৰৰ লগতে ব্ৰহ্মপুত্ৰ কিনাৰত লগলগে ইমান ধুনীয়া সেউজীয়া পৰিৱেশ। তো এই পৰিৱেশটো এবাৰ মই দেখাবলৈ অনুৰোধ কৰিছোঁ। ইমান ধুনীয়া, এইফালে আমি আগুৱাই যাওঁ। মই এইটো আমি আহি আছোঁ, ইয়াতে এখন বিল আছে, মাইজান বিল বুলি কয়। ইয়াৰ পৰিৱেশটো বৰ ধুনীয়া, মানে ভাল পাব। আৰু মই ভাবোঁ সেইকাৰণে চাগে মানুহে ডিব্ৰুগড়ত থাকি ভাল পায় নেকি। চাৰিওফালে সেউজীয়া সেউজীয়া আছে, বতৰ পৰিৱেশো ভাল হয়। আজি যদি অকণ কিনকিনীয়া বৰষুণ আছে, মই ভাবোঁ কি এই বৰষুণৰ মাজতো আপুনি আচলতে টুৰিষ্টে আনন্দ পাব পাৰে। আৰু এই আপাৰ আসামত আচলতে উজনি অসমত এই এটা চাৰ্কিট হ'ব লাগে সদায়, মই ভাবোঁ। এইটো আমাৰ নৰ্মেলি সদায় আমি কাজিৰঙা, সেই গুৱাহাটী, শ্বিলং, টাৱাং, এইটোৱে নৰ্মেল ঠিক থাকে। তো আমি ভাবোঁ কি ডিব্ৰুগড় বা উজনি অসমত এইফালৰ পৰা লৈ পেলাই যোৰহাটৰ পৰা আৰম্ভ কৰি একদম আপ টু লিডু, এইফালে জয়ৰামপুৰলৈকে এটা বৰ ধুনীয়া পৰিৱেশ। না অকণমান আমাৰ মাইজান দেখাব লাগে, তাৰ কিনাৰ এটা বাগানখন আছে, এই বিলখন দেখাওক। পৰিৱেশটো একদম নৈসৰ্গিক এটা পৰিৱেশ, ইমান সুন্দৰ, মানে বুজাবলৈ অহা নাই। অকণমান মাজে মাজে এবাৰ প্লাষ্টিক পৰি আছে, সেইটো হয়, আমাৰ সেই সচেতনতা আমাৰ কম। যে মই সেইটো অনুৰোধ কৰিম যাতে আমি নিজৰ জেগাখিনি ভালকৈ চফাকৈ ৰাখিব পাৰোঁ। মই অকণমান ইফালে দেখাবলৈ অনুৰোধ কৰিম। সুন্দৰ পৰিৱেশ। মই এই গোটেই আজিৰ ভিডিঅ'টো কৰাৰ আচলতে গোটেই আঁৰৰ প্ৰতিষ্ঠানটো হৈছে ব্লজম এক্সোটিকা, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ওচৰত আছে। তাতো পৰিৱেশ খুব সুন্দৰ, তেওঁলোকে সদায় এটা প্ৰাকৃতিক সৌন্দৰ্যক মানুহৰ মাজত লৈ যোৱা, তাৰ মাজত মানুহৰ ভিতৰত এক আনন্দ জগাই তোলাৰ কাৰণে তেওঁলোকৰ প্ৰয়াস আছিলে ব্লজম এক্সোটিকা। সেইমতেই মই তেখেতে মোক জনাইছিলে, গতিকে মই ভাবোঁ কি ব্লজম এক্সোটিকাৰ ফালৰ পৰা আজি এই মাইজানৰ পৰিৱেশটো দেখুওৱা হ'ল। গতিকে মই সত্যেন মহন্ত বিদায় লৈছোঁ, আকৌ লগ পাম। ধন্যবাদ।